Hello everyone, good morning. How are you? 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 My name is Office. And finally, today is the day to ahi goal. Jiri na, ami jam. Thailand, Krabile. I am Kolune na. I am Krabile. I am only Thailand, Thailand. Koi aso ki na ami jam Krabile. Tan yar pura Krabile bohu to sort. Aro jihe to amar ekko bo road trip. Adha ji jam, aro adha kaile jam. কারণ আমার নহলে সময় নিমিলে মানে কাইলে যদি আমি রাতিপুৱা ওলাও তেতিয়া মানে ক্রাবি পাওঁতে পাওঁতে আমাৰ পিছবেলা হবগে আৰু ইনেই দিনটা গুচি যায় ন আৰু আজি যদি যাবলৈ লওঁ এতিয়া পিছবেলা তেতিয়াহ'লে এটা গোটেই ৰাতি হাৰ পাই যাব লাগিব সেইকাৰণে আমি ভাবিলোঁ যে দুটা পাৰ্টত কৈ দিওঁ জাৰ্ণিটো তেতিয়া মানে আমাৰ কাৰণে ইজি হ'ব আৰু আমি আজি গৈ বৰ্ডাৰত থাকিমগে মানে মালেছিয়া থাইলেণ্ড বৰ্ডাৰত থাকিম তাৰপাছত কাইলে আমি বৰ্ডাৰ ক্ৰছ কৰি ইয়াৰ পৰা লাগিব সেই অলমোষ্ট চাৰে চাৰি ঘণ্টা পাঁচ ঘণ্টা বৰ্ডাৰলৈকে আৰু বৰ্ডাৰৰ পৰাও ছেইম ক্ৰাবিলৈকে পাঁচ ঘণ্টা চাৰে চাৰি ঘণ্টামান লাগিব চ' আমি সেইকাৰণে জাৰ্ণিটো ডিভাইড কৰি ল'লোঁ যাতে ইজি হয় আৰু ইজিকেও যাব লাগিব ন এনেকুৱা নহয় যে একেবাৰে বোলে আমি একেল ঠাইও যাওঁ আগতে যেতিয়া দিল্লীত আছিলোঁ বিয়াৰ পাছত আমি মানালী যাওঁ তেৰ ঘণ্টা চৈধ্য ঘণ্টা তেতিয়া জোচটো বেলেগ আছিলে কিন্তু এতিয়া আৰু চবফালে ভাবিব লগা হয় ন চ' লেটছ গ' পেকিং কৰোঁ যিহেতু গাড়ীত যাম সেইকাৰণে লাগে যাওঁ কোনো টেনশ্যন নাই যিমান যত যি আছে চব ঠুচি ঠুচি ভৰাই লৈ যাব পাৰিম একো মেজাৰমেণ্টৰ দৰকাৰ নাই এনেইতো সদায় গ'লে কাৰণ ট্ৰেভেল বেগবোৰ কিমান ৱেইট হৈছে কি কি নিব পাৰিম কোনটো বেগ চেক ইন বেগেজত যাব কি কি বেগ তোমাৰ কি কি বস্তু হেণ্ড লাগেজত যাব সেইকাৰণে চব ডিভাইড ডিভাইড কৰি কৰি যাব লগা হয় মানে চব পেকিং কৰিব লগা হয় কিন্তু এইবাৰ টেনশ্যন নাই চাম চ' ৰিলিফ চ' হেপি সেইকাৰণে পেকিং চেকিং কৰাই নাই এতিয়া পেকিং চেকিং মই যোৱা টাইমত আৰু জি টিত লৈ যাম আৰু আমি পেকিং নকৰোঁ যিহেতু কেইদিনৰ কাৰণে যাম আজি বাৰ তাৰিখ বাৰৰ পৰা সোতৰ তাৰিখে আমি ঘূৰি আহিম পাঁচদিনৰ জাৰ্ণি হ'লেও আজি থাকিবগৈ লাগিব ন সেইকাৰণে আৰু এটা ড্ৰেছ মানে এক্সট্ৰা দৰকাৰ হৈ গ'ল আৰু উপায় নাই মই বস্তুবোৰ কাপোৰ কানি কি কিনিম মই উলিয়াই থ'লোঁ উলিয়াইহে থৈছোঁ আৰু পেকিং কৰা নাই মাইনা অফিচ গ'ল অফিচৰ পৰা আহি ধুনীয়াকৈ দুইটাই পেকিং চেকিং কৰিম আৰু জলদি জলদি যাবও লাগিব সেইকাৰণে মই বেছি হেভি খানা চানা নবনাওঁ আকৌ ৰাতিলৈকে থাকি গ'লে দিগদাৰ হৈ যাব আৰু মোৰ মেজাৰমেণ্টত মই বহুত বেয়া মানে মই এনেকৈ কাপোৰ উলিয়াই থৈ দিছোঁ এইবোৰ নতুন কাপোৰ পুৰণা কাপোৰ ইটো ৰুমৰ বিছনাখনতো উলিয়াই থৈ দিছোঁ এসোপামান একহে কিন্তু কোৱাতহে মানে কম দিনৰ কাৰণে যাম বেছি কাপোৰ নালাগে কিন্তু গৈ থৈ মানে একোপামান লাগে আৰু পিন্ধাও নহয়গৈ এইটো যেনিবা ফাইনেলি মই পিন্ধিম বুলি ভাবিছোঁ আৰু আজিলৈকে পিন্ধা হোৱা নাই ইমান ধুনীয়া এইটো টপটো ইমান দাম দিও কিনি আনিছিলোঁ কিন্তু পিন্ধা হোৱা নাই অকণমান টাইট হয় মানে মই শকত হৈছোঁ যে উপায় নাই আৰু পোৱালিকেইটা আমাৰ খানাটো বানানাই দিবই তাইক মই চব চাবি তাবি দি থৈ যাম তাইক খোৱা চোৱা দিব সিহঁতক চাফাটো কৰিব নালাগে আজি চাফা কৰি থৈ যাম পাঁচদিন চাফা নকৰিলেও হ'ব একো কৰিব নালাগে জাষ্ট খানা দিব লাগে সেইকাৰণে বানানাই খানা দিব খালে আৰু কাপোৰ ওলালে তাৰপাছত মোৰতো কাম শেষেই হোৱা নাই ইস্ত্ৰি কৰাবোৰ ইস্ত্ৰি কৰিলোঁ তাৰপাছত এফালে সিহঁতক চাফা কৰিলোঁ গা ধুৱালোঁ আমাৰ চুনুৱে গা ধুলে দেখিছে নে তাইৰ গোটেই স্কিনটো এৰাই গ'ল আগফালৰ আমি আগতে ইমান ভয় খাই থাকোঁ তাই দুখ পাই নাই এফালে ডিঙিটো মেলিব নোৱাৰে তো এইবোৰ নিজে নিজে আগৰ ছালটো এৰাই গ'ল তলৰ স্কিনটো মানে সৰু তাইৰ অ' চুনুজনী এইটো অৰিজিনেলটো মানে এইটোহে তলৰটো এইখিনি এতিয়াও এৰাবলৈ বাকী আছে সিহঁতক গা ধুৱালে সেইফালে পানী ফিল কৰি আছে এইবোৰ চব ধুই মেলি পাঁচদিনৰ কাৰণে এটলি চাফা কৰি থৈ যাব লাগিব ন এইকেইদিনততো পানী চাফা কৰা মানুহ নাথাকিব এই ক'লে বাৰু বানানাই এতিয়া ঘৰলৈ যাওঁতে এপ্ৰিলত তেতিয়া তাইয়ে কৰিছে কিন্তু হ'লেও এতিয়া মানে দি থৈ নালাগে পাঁচদিনত ইমান লেতেৰা নহয় বাৰু চলি যায় পাঁচদিনৰ কাৰণে মানে আজি চাফা কৰি থৈ গৈছোঁ এতিয়া পানী ফিল হৈ আছে তাৰপিছত ইহঁতক খাবলৈ দিব ঠিক যাব লাগে দেখিছে ভিতৰলৈ যাবলৈ লাগে ময়ো পটাপট গা চা ধুই মাইনা আহিবলৈ বোলে দেৰি হ'ব এতিয়া চাৰিটা বাজিলে চাওক এইখিনি আমি ভাবি থৈছিলোঁ যে চাৰে পাঁচটা ছটাত ইয়াৰ পৰা ওলাই দিম বুলি ক'ত আমাৰ দেখোন মানি এক্সচেঞ্জ কৰিবলৈ বাকী আছে কিমান যে কত কাম বাকী আছে পেকিং কৰিবলৈ বাকী আছে পেকিং মই কৰিব নোৱাৰোঁ মানে ট্ৰলি বেগকেইটা হওঁ এইটো আলমাৰি যে ওপৰত থাকে মানে মইতো ঢুকিয়ে নাপাওঁ তাৰপিছত আকৌ এই জখলা চখলা কোনে উলিয়াই থাকিব সেইকাৰণে কাপোৰখিনি এটলিষ্ট মই উলিয়াই থৈছোঁ যিকেইটা নিম বেগটো উলিয়াব আৰু মই বাছ বেগটো দাম কৰিহে যাম আৰু চব বস্তু এনে ইমান টেনশ্যন নাই ন য'তে ত'তে লৈ যাব পাৰিম বস্তু টেনশ্যনো নাই বাৰু ইমান বেছিকৈ ৱেল পেক নকৰিলেও হ'ব এতিয়া চাওঁ মই ইফালে পানী পেলালোঁ তাৰপিছত এয়াও আকৌ মুচিব লগা হ'লগৈ কাম এটাও বাঢ়িলে মানে এইটো মই চাই আছোঁ মই বোলে আপোনালোককো দেখাওঁ মই মানে অৰ্ডাৰ কৰিছিলোঁ এইটো এক্স গডি এইটো এটা হেৰি হয় মিনি প্ৰজেক্টাৰ হয় এই ৰুমটোৰ কাৰণে স্পেচিয়েলি বিৰাট ভাল হ'ব ন আমাৰ আমি বহুত আগৰ পৰা ভাবিছিলোঁ যে আমাৰ ৰুমটোত প্ৰজেক্টাৰ লগাওঁ নেকি লগাওঁ কিন্তু আমি ভাবিলে সেইটো ৰুমত টিভিয়ে লগাওঁ এইটো ৰুমৰ কাৰণে প্ৰজেক্টাৰ আনিম বুলি ভাবি আছিলোঁ সেনে এইটো আহি পালে মই সেইটোকে চাই আছোঁ মেনুৱেলখন কেনেকৈ কি কৰে এইটো নামটো হৈছে এক্স গডি
GODY আপোনালোকক বাৰু যদি চাও এটা আপোনালোককো দেখাও কেনেকে কাম কৰি ইয়ালগতে HDMI কেবল এটা লৈ আহিছে তলে বেক সাইডে আছে HDMI কেবল কানেকশন USB এটো চার্জিং চার্জিং কেবল ন এডাল চার্জিং কেবল আছে এইফালে ইনবিল্ট আকো স্পিকার এটাও আছে দেই তাৰপিছত এটো কি এনো কি এটো কি বাট আৰু তাৰপিছত এটো ফোকাস কৰিব কাৰণে এটো সক ফোকাস কৰিব কাৰণে এটো আছে ओ नाइस नाइस स्मार्ट प्रोजेक्टर एतु एने कइले एतु एने के फोकस ओके ओके क्लियरिटी माने हेतु एडी ए करे न सेबो कइलो रे वाओ सोली गोल अमर सिनेमा एतु एने के ओ जतेते जमी हेते भालो ओ जतेते प्रोजेक्ट कइबो पाई ऊपर हुई थाकिले ऊपर ते प्रोजेक्ट कइ दिबो पाई जते मन जाय ओ अमर जिमान सोले निबा বহুত ইউজফুল আকো দেই মানে সিনেমা টিনেমা চাবলে একদম আন্ধাৰ ৰুমত ৰাতি ফেমিলিৰ লগত ন মজা লাগিব আকো অহে আউলাই গ'ল নহয় ত্ৰিবেণীজ ব্লগ এয়া ফালে ত্ৰিবেণীজ ব্লগ লাগি আছে পুৰা ইয়াতে ইনবিল্ট স্পীকাৰ আছে ন সেইকাৰণে মাতটো আহে একো প্ৰব্লেমো নাই ৰাতি এতিয়া মানে দিনত যে দিনত কাৰণে মানে অকণমান আমাৰ ব্লেক আউট কাৰ্টেইনছ নহয় ন সেইকাৰণে অকণমান ডিষ্টাৰ্বেঞ্চ আছে কিন্তু ৰাতি যে মজা হ'ব আকো আৰু তুমি যতে মন যায় তাতে কেৰি কৰি পলাই তোমাৰ নিজৰ টিভি চলাই দিব পাৰা আৰু এটা আমি কবা ট্ৰেভেল কৰে লৈ যাব পাৰি এটো হাতত এনে এনে লৈ যাব পাৰি অ হেটো আমি কোৱালিটি না 4K হয় অ 4K নে HD HD প্লাস 4K সাপোর্ট কৰে বহুত ধুনিয়া কোৱালিটি বহুত ধুনিয়া হৈছে খালি বেছি আন্ধাৰ হলে আৰু ভাল কোৱালিটি হয় আৰু আপোনালোকে যদি প্ৰডাক্টটো বিষয়ে ডিটেইল জানিব বিচাৰে তেতিয়াহলে ডেসক্রিপশনতে লিংক আছে তাত গৈ আপোনালোকে চাব পাৰিব আমি যাবলে উলালো একদম মানে মাইনা ইমান দেৰি হৈছে না 7টা বাজিলে জানেনে আমি খুব 5টাতে উলোৱা মানুহ হৈনে 7টা বাজিলে তাৰপিছত যাবলে ওলাইছো আৰু ইয়ে ফাইনালি আমি যাবলে ওলাইছো আৰু কি হ'ব এবাৰ একেবাৰে বেলেগ এক্সপিৰিয়েঞ্চ ন আমি কান্ট্ৰি পাৰ হৈ যাম ন গাড়ী লৈ পেলাই আমি আগতে যোৱা নাই নহয় মই ললো মাইনা এই বাদাম পেকেটটো লৈছো আকৌ চবতে এই পেকেট ভুজি আনিব নালাগে আৰু অ মাই গড হ'ব বাৰ লৈ লওঁ বেলেগ এটা যাওঁ লেটছ গো আমাৰ ইয়াৰ পেকিং ভাল কারণ আজিলেকে যোৱা নাই ন তাকো মানে কবলে গলে ইন্টারন্যাশনাল ট্রাভেল কিন্তু বহুত শর্ট হয় ন ইন্ডিয়াতে আমার ইফালৰ পৰা এটা দিল্লী পৰা মানালি যোৱা নিচিনা হৈছে কিন্তু হলেও তো আমি ইন্টারন্যাশনাল ট্রাভেল কৰিছো গাড়ি লৈ সো আমাৰ কাৰণে একদমে নতুন এক্সপিৰিয়েন্স আপোনালোকৰ কাৰণে নতুন এক্সপিৰিয়েন্স হ'ব বেলেগ এটা জায়গা পৰা গৈ বেলেগ এটা জায়গা পামগৈ একেদিনাই একেদিনাই নহয় বাৰু আজি গৈ এটা থাকিমগৈ যিহেতু এতিয়া পটাপট বস্তুবোৰ ভৰাই লওঁ সব এফালৰ পৰা লৈ লৈছোঁ মানে এবাৰ এইবাৰ মানে পেকিঙত একো টেনশ্যন হোৱা নাই মানে এইবাৰ পেকিঙত মুঠতে যত যি লাগে সব ভৰাই লৈছোঁ এফালৰ পৰা বেগ চেগ যেনেকৈ তেনেকৈ লৈ লৈছোঁ সেইকাৰণে ইমান মানে মাথা মাৰি থকা নাছিলোঁ আজিহে পেকিং কৰিছোঁ এতিয়া অহা আগে আগে কোনো আগতে পেকিং কৰিছোঁ ভবাই নাই কালিলৈকে একো সেইকাৰণে যে মানে এনেকুৱা ট্ৰিপত সেইটোৱে ভাল যেনিবা পটাপট হৈ যায় গাড়ীত বুলি ক'লে আপুনি পলিথিন এটাতো একো বস্তু ভৰাই আনিব পাৰে আপুনিতো এয়াৰপৰ্টত ফ্লাইটততো তেনেকৈ যাব নোৱাৰে ন সেইকাৰণে গাড়ীত মানে ইজি হয় আৰু আমার কারেন্সি এক্সচেঞ্জ করাব আছে মিড্রেলিলে আইছো পটককে সেইবোৰটো কৰোৱাই নাই অন্ডাওয়ে মানুহে আকৌ কারেন্সি এক্সচেঞ্জ কৰিবলৈ আহিছো দেই তাকো মললে মানে মই কৈছিলোঁ যে মিড্রেলি মলত ভাল কারেন্সি পায় বুলি এক্সচেঞ্জ ৰেটটো ভাল পায় সেইকাৰণে আমি মানে মিড্রেলি মলতে কৰাবলৈ আহিছোঁ আৰু এইটো মানে ছেকেণ্ড টাইম আৰু
যাওয়া একে পটাপট কারেন্সি এক্সচেঞ্জ করি কেটকামান ভাই ভাত লই এটা আমি একেবারে ডাইরেক্টলি যাম গে আর নরক পারো কোবা দিনেশ নাড়ু কই কই লিখি না ইয়েস মই কলু অলরেডি মু ভন্টি হত গোয়া পর আইলে তাই তাই হলো ব্যাড দুদিন ডিপ্রেশন হত থাকি দে বলে গোয়া পর আইলে পয়সা লাগলে বলিবো আ এটা আমার পয়সা লাগলে পিছত भंटी बोले बेहद डिप्रेशन बोले इन बोले भल लगिले बोले मैं बम डिप्रेशन बोले एडजस्ट हो আমি সদায় আহি থকা মিডবেলি মলখন একদমেই চেঞ্জ কৰিলে না আমি বস্তু বিচাৰি পোৱা নাই এটিএমটো বাহা কেনে কোৱা চেঞ্জ হ'ল এতিয়া আপোনালোকে ধৰিব নোৱাৰিব আৰু যিবোৰ নতুনকৈ বহুদিন বোলে মিডবেলি মল অহা নাই সেইবোৰ মানুহে বুজি পাব পূৰা এটিএম চেটিএম উঠি গ'ল মানে নতুনকৈ ৰেন'ভেট হৈ আছে মানে এইবোৰ সব বেলেগ বেলেগ মানে বহুত বেলেগ কৰি দিলে দেখিবলৈ ধুনীয়া এস্কেলেটাৰ ইমান ধুনীয়া ধুনীয়া কৰি দিলে গ্লাছ হওক গ্লাছ হওক বৰ ধুনীয়া লাগিছে মানে একদম পূৰা বেলেগ মললৈ নিচিনা লাগিছে এইফালৰ পৰা ডাইৰেক্ট হেৰিলৈ যাব পাৰি গাৰ্ডেন মললৈ যাব পাৰি সেইফালেদি মানে ইটো মল কানেক্ট হৈ যায় আৰু ফালৰ পৰা ওলালা বোলা আমি এইকেইটা বিচাৰি বিচাৰি ক'ত পাইছোঁহি ন অ' ইয়াতো টি শ্বাৰ্টকেইটা ভাল চোৱা এইটো ভাল লাগিছে ই টি শ্বাৰ্ট বেচেৰা কিনিম বুলি আহিছিলে এইচ এন এমৰ পৰা এইচ এন এমেই নাই পাগল হৈ যাব আৰু দেই ইমানেই কিউট কালেকশ্যন মানে মোৰে পিনু পিনু লাগে এতিয়া ক'বলৈ গ'লে মানে নিজৰ বয়সটো ইমান হৈছে বুলি ভাবা নহয় ন কিন্তু মন যায় মানে ইমান কিউট চাওক মন যায় মই পিন্ধো বাৰু তেনেকুৱা নহয় মই পিন্ধোতো কিন্তু হ'লেও এইকেইটা মানে বেছিয়েই সৰু মোলৈ এইবোৰ বেছিয়ে সৰু হ'ব সেই নহয় এইটো সৰু দিছে কিমান ধুনীয়া এইটো পুৰা মোৰ পাৰফেক্ট চাইজ কিনিম ৰ'ব নেক্সট কেতিয়াবা আহিলে আজি সময় নাই লেটচ গ' কোনোবা যদি ইয়াতে কাবার সোয়ালি টোয়ালির কারণে কাপড় কিনব থাকে মানে ফাঙ্কি ইয়াতে পাবো হ্যাঁ সেইটোতো বহুত সস্তাত পালে এইটো মাত্র হে 900 টাকা মান লৈছে ন 1000 টাকাও নহয় অ 900 মান টাকাতে পাই গৈছে হি তা কিনে রাখি ইউজ কইবে লাগে মই যে কিনিলো বেছি বন্ধ নহয় রিনোভেশন চলি আছে নতুনকে বনি আছে যে বস্তুবোৰ ও হো ড্রেসটো ইমান মজা লাগিছে অ এখন বলাছ ফুল খাও পড়খান বলা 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 আমি শপিং কৰিলাম এটা ও ওয়াও ইমান ধুনিয়া কাপোৰবোৰ ইমান ক্লিন ছোৱালীৰ কাৰণে মানে কিলে যে হকট হৈছো নহয় মই মানে বুজি নাই পোৱা দেই কি না বুলি কিব পাই নহ'লে মানে কঁকাল লোকৰ নহৈছে গম পাই নে তই ইমান সকল মোৰ ইমান ধুনীয়া কাপোৰ আছে ন ক্লিন ছোৱালীৰ কাৰণে বহুত ধুনীয়া কাপোৰ আছে ইয়াতে ক্লিন মানুহৰ কাৰণে ও এইখন নতুন পাৰ্লাৰ এখনো খুলিলে এখন আহিব লাগিব এখনলৈ আহিছে এতিয়া আমি এখনত মানে সেই এইবোৰ পায় আৰু ব্ৰেণ্ডেড কিবা কিবা স্পৰ্টছ ব্ৰেণ্ডছবোৰ পায় আৰু সেই নাইকি এডিডাছ পেডিডাছ যি আছে আৰু সেইবোৰ পায় ইমান এখন বহুত ডাঙৰকৈ বনাই দিলে ইয়াত নতুনকৈ ইমান মজা লাগিছে শ্বুযোৰ কিউট এফালে আমাৰ ছানস্ক্ৰীণ স্প্ৰে এটা ল'লোঁ ছানস্ক্ৰীণ এটা ল'লোঁ মাইনৰ কাৰণে তাৰপাছত শ্বেম্পু এটা সেইটোৱে আছিলে আজিকালি আকৌ মই শ্বেম্পু আকৌ সেই ক্লিয়াৰ লগাওঁ মই আপোনালোকক কওঁ দেই ক্লিয়াৰ শ্বেম্পুটো যে বহুত ভাল হয় মোক পাৰ্লাৰ ইমান বহুত ডাঙৰ পাৰ্লাৰ এখনত মানে হেৰি কৰিছিলে ৰেকমেণ্ড কৰিছিলে যদি মানে সস্তাত শ্বেম্পু কিন নহয় সদায় ক্লিয়াৰটো কিনিবি বুলি কৈছিলে সেইকাৰণে মই মানে মোৰ ওচৰত ইমান শ্বেম্পু ভাল ভাল শ্বেম্পু থকাৰ পাছতো মই ক্লিয়াৰটো ঘঁহি ইমান ভাল পাওঁ সেই ক্লিয়াৰ শ্বেম্পুটো বহুত ভাল হয় মই সেইকাৰণে আমি দুয়োটাই ইউজ কৰোঁ মানে ক্লিয়াৰটো মানে ডেইলি বেচিছত এনেই মই কেতিয়াবা কেতিয়াবা এইকেইটা লগাওঁ যে কৰা আছে লৰিয়েল চৰিয়েলবোৰ সেইবোৰ লগাওঁ কিন্তু মই ডেইলি বেচিছত মই সেই ক্লিয়াৰটোৱে বেছি ইউজ কৰোঁ বহুত ভাল শ্বেম্পু হয় লাইন দেখক লাইন চাওক মানুহে মানে আজি দিনটোতো ইমান উইক ডেটো মানুহ ইমান লাইন দেখিছেনে অলৰেডি আমাৰ ইমান লেট হৈ গ'ল আকৌ ৰৈ পেলাই মানে খাবলৈ সময় নহ'ব আৰু ক'ত বা কি পাম একো ঠিক নাই ন সেইকাৰণে কিউ মোৰ লাগিয়ে ধৰিছে সেইকাৰণে মোৰ এডাল ছিগি থাকিলে আকৌ এডাল ছিগি থাকিলে বেগটো মানে লাঠিডাল
তাৰপিছত আমি কেএফচিতে হেৰি অৰ্ডাৰ কৰি লৈছোঁ কি বুলি কয় ৰেপ যে ৰেপ আৰু ৰেপটো মানে আমাৰ চিকেন ৰোল আৰু ৰোল অৰ্ডাৰ কৰি লৈছোঁ সেয়া আৰু মানে এনেকৈ কম্ব দুটা লৈ লৈছোঁ ৰাস্তাতে খাম নহ'লে এনেই বহুত দেৰি হ'ব আমি এতিয়া গৈ পাওঁ মানে দুটা পা যাবগৈ জানেনে হোটেল সিফালে মাইনাই কৈছে চেক ইন কৰিম 9টা বজাত আমি ফালে 9টা বজাত ওলোৱাই নাই ইয়াৰ পৰা ভাব লৈ ল'লোঁ সিফালে খানা পিনা 1.5টা বজাত পামগৈ মানে মই একো ভাবিয়ে পোৱা নাই এতিয়া 1.5টা বজাত গৈ পাই আমি মানে আকৌ ৰাতিপুৱা উঠি 5টা 6টাতে যাবলৈ ক'বই তাই লাহে লাহে গৈ থাকিলেওতো আমি বহুত দেৰি ৰখিবগৈ লাগিব ন নাই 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 আকৌ হেৰি বৰ্ডাৰটো খোলেহে কিমানটা বজাত জানো 9টা বজাত খোলেহে নেকি 8টা 9টাত খোলেহে নেকি কি কি নাই নাই এইবোৰ আৰু আৰু 5 ঘণ্টা যাব লাগিব ন এক্সট্ৰা নালাগে আমি যাওঁগৈ এতিয়া পুৰা মানে একদম 1 ছেকেণ্ডো নৰখিলে মানে আৰু যদি স্পীডত যাওঁ বেছি তেতিয়াতো আৰু জল্দি পাই যামগৈ চাগে साढ़े 4 ঘণ্টা देखा इले बोलो लाख मैंने खाली होटेल फोन कर दीघल दीघले ब्लग बनाय बार मैंने ब्लग सके दीघले हम हम हक और एक ना होटेल पाले ब्लग तो तक शेष कर ब्लग स्टार्ट कर আমি এতিয়া মানে ক'ত পালোহি নাজানো আৰু গুগল মেপত চাইছোঁ পেনাং যিখন পেনাং চিটি আছে ইয়াৰ পৰা অকণমান দূৰা বেছি দূৰ নহয় কিন্তু আমাক হাইৱে পৰা নমাই দিলে জানেনে আমাক কোনোবা ভিতৰ হ'ব ন এইটো এটা বেলেগ হাইৱে চাগে ন এইটো বেলেগ এটা হাইৱেলৈ নমাই দিলে মেইন হাইৱে অঁ মেইন এক্সপ্ৰেছৱে পৰা নমাই দিলে সেইকাৰণে আমি মানে বেয়া কনফিউজ হৈ আছোঁ ইফালে ৰাস্তাটো চাওকচোন এইটো ৰাস্তা এইফালৰ পৰাও আহিছে গাড়ী সেইফালৰ পৰা আহিছেও গৈছেও আমি কনফিউজ হৈ গ'লোঁ কি ৰাস্তা বেলেগ ৰাস্তা তাৰপিছত সেয়া গৈ আছো এতিয়া ৰাতি ন সেইকাৰণে দেখাবলৈ একো নাই যে আমি নিজেই দেখি পোৱা নাই কোনডাল আপোনালোকক বোলো কি দেখাম সেইকাৰণে একো দেখাই অহা নাই আৰু তাৰপিছত আমাক গৈ আমি 2টা বজাত 1:41ত পামগৈ দেই তাৰপিছত আমাক হোটেলত পৰা ফোন কৰিছে কৈছে বোলে 2টা বজাত লাষ্ট চেক ইন আছে বোলে 2টা বজাত মই বোলো তাৰপিছত সি ক'লে বোলে নাই আমি পামগৈহে বোলে 1:41ত এনেকুৱা এনেকুৱা হ'ব বোলে 2টা বজাৰ আগত পাবলৈ কৈছে আৰু ক'ব নোৱাৰো এতিয়া 2টা বজাৰ আগত পাওঁগৈ নাপাওঁগৈ নাজানো আৰু দেই গ'লে পালে কেনেকুৱা ৰাস্তা অ' ওপৰতে গৈছে গাড়ী অ' ভয় খাই গৈছোঁ তাৰপিছত সেয়া এতিয়া নেপালে কিয়নো কি ক'ব আমাক থাকিব দিবই লাগিব পইচা চইচা দি থৈছোঁ যেতিয়া নহ'লে পইচা ঘূৰাই দিব লাগিব সিহঁতি তাৰপিছত গৈ আছোঁ এতিয়া আৰু ৰ'ব আপোনালোকক ক'ৰবাত যদি ৰখাওঁ তেতিয়া দেখাম আৰু কেবি পালে কিন্তু এতিয়া অলমষ্ট চব বন্ধেই হৈ গৈছে 11:31 হ'লগৈ মানে 10টা বজাত বাথরুম সাথরুম করে আহোঁ তারপর আকৌ যাম আর 5 মিনিট রই তার ভরি চৰি বিকাই গৈছে ন ভৰি বিষাইছে মোৰো ভৰি বিষালে পাই একদম ভৰিটো টানি টানি ধৰিছে মানে আমি এতিয়া ইয়াত পেনাং পালোহি পেনাঙত তাৰপিছত মাইনাই বোলে পেট্ৰলটো ফুল কৰি লওঁ চক এপত পে' কৰিব পাৰে দেই যেনেকৈ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'লে শেল বুলি এইটো যিটো পেট্ৰল পাম্প তাৰপাছত ইয়াত জাষ্ট আপুনি এইটো কি বুলি কয় পেট্ৰল পাম্প নাম্বাৰটো দিলে 5 নম্বৰ নহয় ইয়াত 5 নম্বৰটো দি দিলে ইয়াত পে' কৰিব পাৰি মানে ডাইৰেক্টলি ফোনৰ পৰা তাৰপিছত নিজে ভৰাই ল'লে হৈ গ'ল আৰু পেট্ৰল তাৰপৰা মই কিবা এটা খাওঁগৈ নেকি ভাবি আছোঁ খাবলৈ যে মোৰ বেগতে অসংখ্য বস্তু আছে জানানে মই 6টাকে বইল কণী বোলো আহোঁতে আমাৰ ভোক লাগি আছিলে আমি একো খোৱা নাছিলোঁ নে মই দিনতটো মই নিজে খালোঁ কাৰণ মাইনাটো নাছিলেই সেইকাৰণে মই বোলো যোৱা যোৱালৈকেনো কোনে আকৌ মাইনালে এক্সট্ৰাকৈ বনাই থাকিব বা সিও ক'লে নালাগে থোৱা বনাব মই বোলো ঠিক আছে কণীকেইটামানকৈ বোলো বইল কৰি নিওঁ যিমানকেইটা 6টা কণী আছিলেহে মই বোলো গোটেইকেইটা বইল কৰি লৈ গুচি যাওঁ ৰাস্তাত খাই যাম আৰু একো পাওঁ নাপাওঁতো একো ঠিক নাই ন ৰাতি হৈ যাব আৰু য'তে ত'তে খাবলৈও মন নাযায় আৰু ৰাতিখন সঁচাকৈ এতিয়া যেতিয়া সেই মললৈ গ'লোঁ সেইকাৰণে আমি খোৱাটো লৈ আহিলোঁ ন নহ'লে আপুনি ক'তো য'ত ত'ত সোমাই সোমাই খাই থাকিব মোক মনেই নাযায় খাবলৈ মানে প্ৰপাৰ ৰেষ্টুৰেণ্ট নোহোৱাকৈ সেইকাৰণে খোৱা বস্তু ঢেৰ আছে মানে পানীয়ে চানিয়ে এপ্পল আছে তাৰপিছত বাদাম আছে এই ডাঙৰ পেকেট এটাৰ পিছত দিছে মানে ভুজিয়া পেকেট ভৰাই আনিছে তাৰপিছত আৰু কি আছে আৰু কিবা কিবি আছে মানে সৰু সুৰা বস্তু তেনেকুৱা খাবলৈ কিন্তু মই এটা বুজি পালোঁ এই ৰাতিও খাব মন নাযায় দিনত মন যায় আকৌ দেই দিনত আপুনি যদি জাৰ্ণি কৰে
মানে মোৰ হয় আৰু নিৰন মানে মই ইনে আহি থাকিব নোৱাৰো মানে মই কিবা টুপুক টপাককে সুবাই সুবাই দিব লাগিব তেতিয়াহে আনতে লাগে এতিয়া আৰু কিমান টাইম আছে চাওক আৰু পুৰা এক ঘণ্টা আছে যাবলৈ এক ঘণ্টা আছে 145ত পামগৈ আৰু পাই গলোহি আমি জেগাৰ নাম হৈছে আলোৰ সেটাৰ আকনে নামটো বৰ বেলেগ জেগাটো নাম আলোৰ সেটাৰ তাৰপিছত এইখন হোটেলতে আমি আজি থাকিম এতিয়া এইখন হোটেলতে फर्स्टते चेक इन तो लगे तक रूम तो बार देखा जानू के ऊल्ए भले इन दामी होटेल नोन होटेल विचार एक राति तको कई घंटा हम चार पाँच घंटा हम सरकारने बोलो ना इन दामी होटेल को लाभ ना कि दामी नहले एन दुहजार टका लैसे ही तक तलत नपाय कत पा न तक तलत जानू पाए जो नजानो इन एक्सप्लोर करा ना कि भल दामी दामी होटेलो आस दे बहुत आज दामी लबी होटल पालोही रूम तो ठीक है बार दुहजार टका हिसाब चार घंटा कारण बेसिन तो चाह मरमे लगे रूम तो बेहाल ना किूट चाय कईले हमें बेग सेग उ ना माय ना मैं बेगो उलिया निदे ना बोले एनेक शुक रात लगभग कपड़ तो चेन्ज कर मैं शुहे थको आजिले बै बै इन देरी माइनार बोले एकदम भरी से विषा गलगे चलते भय विषा ना मोबाइल हमें चशमा पिनी पिनी एडो विषा गलगे हम आज बै बै नेक्स्ट ब्लग लग पा मानने एक बार कई आको एक बार स्टार्ट हम ना आम जार्णी तो बोलो बाथरूम खुले आमार लगत एबार पूरा रोड ट्रिप तो एन्जॉय करक क्राबी एन्जॉय करिब लागिब आमार लगत एकेलगे गुटि उपाय एन्जॉय करिम आमी फुरिम खाम घुरिम एकदम पूरा फुर्ति करिम ठीक आछे बाय बाय लव यू ऑल।